বৰ্তমান চি বি আয়ে 11 জন দুষ্কৃতিকাৰীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিছে আৰু এইটো এটা আমাৰ আন্দোলনৰ কাৰণে ডাঙৰ কথা আৰু কেছ চলি আছে লখিমপুৰ কোৰ্টত আৰু এই ক্ষেত্ৰত আমি দাবী কৰিছোঁ আজি যে প্ৰস্তাৱ এটা লৈছোঁ যে আমাৰ যিসকল সাক্ষী দি আছে সেইসকলৰ সুৰক্ষাৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে আৰু লগতে আমাৰ 6টা কেম্প হোৱা কথা আছিলে যেতিয়া তৰুণ গগৈ চৰকাৰ আছিলে তেতিয়া 6টা কেম্প আমাৰ লগত চুক্তি হৈছিল আৰু তৰুণ গগৈ চৰকাৰৰ দিনতে 3টা কেম্প হ'ল কিন্তু বিজেপি চৰকাৰ আমাৰ সৰ্বানন্দ সোণোৱালৰো 5 বছৰ গ'ল আমাৰ হিমন্ত বিশ্ব শৰ্মাৰো এতিয়া 1.5 বছৰ 2 বছৰ পাবলৈ হ'ল কিন্তু এই 3টা কিন্তু কেম্প কিন্তু বনাব নোৱাৰিলে অথচ বিজয়া চক্ৰৱৰ্তী বাইদেৱে সেই তেতিয়া আজিৰ পৰা 9 বছৰ আগতে ইয়াত বহুত মানুহৰ সন্মুখত কৈছিলে যে তৰুণ গগৈয়ে মেখেলা পিন্ধিব লাগে কিন্তু মেখেলা পিন্ধা তৰুণ আমি এনেকুৱা দেখা নকৰোঁ ব্যৱহাৰ নকৰোঁ তেওঁলোকে কৰে সেইটো গৰিহণাযোগ্য তথাপিতো সেই তৰুণ গগৈৰ দিনতে কিন্তু 3জন হ'ল আৰু লং পেণ্ট পিন্ধা চৰকাৰ কিন্তু হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ কৰ্মানন্দৰ দিনত কিন্তু এটাও কেম্প নহ'ল এইটো কিন্তু বহুত ধিকাৰযোগ্য গৰিহণাযোগ্য কথা আৰু আমি এতিয়া শেহতীয়াভাৱে যিটো সীমা সমস্যাক লৈ পেলাই অসম চৰকাৰে যিখন কমিটি বনাই দিছে সেই কমিটিখনত ইয়াত যিসকল মানুহে আন্দোলনত জড়িত আছিলে তেওঁলোকক কিন্তু ৰখা নাই এইটো এটা সন্দেহজনক হৈছে যে অসম চৰকাৰে অসমৰ মাটি অৰুণাচলক গতাই দিয়াৰ ষড়যন্ত্ৰ কৰিছে এইটো একদম নিশ্চিত সেইকাৰণে গৰ্মেণ্ট ৰাইজৰ পৰা লুকুৱাই পেলাই তেওঁলোকে এইবিলাক কাম কৰি আছে আৰু সেইটো আমি হ'বলৈ নিদিওঁ আজি আমি প্ৰতিশ্ৰুতি দিছোঁ ইয়াত আমি ইয়াত পণ লৈছোঁ যে যেনেকৈ আমি আমাৰ 11জন শ্বহীদ হৈছিলে 15জন মানুহ ঠিক তেনেকৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমৰ মাটি বিজেপিক গতাই দিবলৈ যিটো ভিতৰি ভিতৰি ষড়যন্ত্ৰ কৰি আছে সেই ষড়যন্ত্ৰ আমি সফল হ'বলৈ নিদিওঁ অসম আৰু অৰুণাচলৰ যিটো সীমা সমস্যা এই সীমা সমস্যা আমি দেখিছোঁ বিজেপি চৰকাৰে মাহিয়াৰ দৃষ্টিৰে চাই আহিছে সেই সময়ত তদানীন্তন চাউলৰ হত্যাকাণ্ডৰ সময়ত তৰুণ গগৈ চৰকাৰে ইয়াত 6টা কেম্প বনাই জীৱন আৰু সম্পত্তি সুৰক্ষাৰ কাৰণে অসমৰ মানুহে 6টা কেম্প বনাবলৈ প্ৰতিশ্ৰুতি দিছিল আৰু তাৰ 3টা কেম্প তেওঁলোকে বনাইছিল তাৰপিছতো বিজেপি চৰকাৰে আজি প্ৰায় 6-7 বছৰ হ'ল তেওঁলোকে সেই কেম্পকেইটা এতিয়ালৈকে বনোৱা নাই আৰু এই সীমা সমস্যাৰ ক্ষেত্ৰত ইতিমধ্যে চাউলৰ হত্যাকাণ্ডৰ পাছত যিখিনি মাটি পুনৰ আমাৰ অসমৰ মানুহে উদ্ধাৰ কৰিছিলে তাত এটা ফ্ৰেছ এনক্ৰচমেণ্ট হৈ আছে গতিকে এইখিনি এই এনক্ৰচমেণ্টখিনি ব্যৱস্থা চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই